सूरी नंबर वन। गवरे वारे दरमनी गगरे दरा पारे गलब आसार पत्तो दुख पसु सार आइस लगे आइस फोरीदा ओए फोरीदा तुर घुइनेर है अरु इमान ओवर एक्टिंग क्यों करो अलग था अच्छा कसुन तय मुर पिस पाले की करी आसिल सर अपना नकल करी आसिलु नकल करिसिली क्यों सर माजे माजे आपुनी होबो बिराट मन जाय सर नुवारी बुझिली मुर दरे होबो नुवारी आरो मय तुर कथा বিশ্বাস ঘাতকতার গুণ পাইছো ইয়ে স্যার কি কয় বিদ্যা অপটকাইছো স্যার আজি এসপ্তাহৰ মূৰত মই সাবুনৰে বুৰিয়াকে গা ধুইছো স্যার মই তোৰ সেই কম দামী সাবুনৰ গোন্ধৰ কথা কোৱা নাই বিশ্বাস ঘাতক আৰু নিমখ হৰাম বিলাকৰ গাৰ পৰা এটা স্পেশাল গোন্ধ ওলায় মইতো স্যার নিমখ হৰামি কৰা নাই আপুনি তেনেকে কিয় কলে তোৰ যদি তেনেকুৱা মনোভাৱ নাই তেনেহলে তই মূৰ দৰে হবলৈ বিচাৰিছ কিয় तोर हरजंत्र म बुझि ना पाऊ बुली भाबिस हाय लाउ मुरा बुद्धिराम ये की कय सर म आपनर विरुद्ध हरजंत्र करिम मोर बुद्धि हपत सर ए नाखा हपत नाखाबी तोर बुद्धिर हपत नाखाबी तोर बुद्धिर एनेओ स्टक हे होइसे मिसा हपत खाय जि अकनमान बाकी असे हेखिनिकु हेख नकरिबी होबो बारु किन्तु सर आपुनी की चिंता करि असे कोबोनि আপোনার চিন্তাটোত যদি মোৰ আইডিয়াটোয়ে অকমান সহায় কৰিব পাৰে তেনেহলে মোৰ স্যার বহুত ভাল লাগিব স্যার তই মোক আইডিয়া দি সহায় কৰিবি পাৰিবি তই পাৰিবি তই পাৰিবি পাৰিবি তই মানে কথাটো হৈছে স্যার শুন তই আজি মোক বুদ্ধি দিব নালাগে মই এটা লেটেষ্ট মডেলৰ বুদ্ধি সাজি উলিয়াইছো এইবাৰ মোৰ গ্ল্যামাৰ সুবৰিত কেনেকৈ বাঢ়ি যাব তই চাইটা শুন এ স্যার এবিলা কইলে দেখুন সুবুরি মানুবিলাকে ভয়ে খাব মই ভয় খুৱাবলৈ নকৰো মই কিয় কৰিম তাই পিছত গম পালে ও স্যার গম পালেনো কি টু হ'ব আটা বা ময়দা পালে লাভ হ'ব তোক লাভ লাগে হা মোৰ লোকসানৰ ওপৰি লোকসান কৰি তোক এতিয়া লাভ লাগে নালাগে স্যার নালাগে স্যার লাভ নালাগে তোক দৰমহা লাগে নে নালাগে দৰমহা লাগে স্যার दरकारत कोई बेसी कथा नकबी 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 नको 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 प्रथमते बुकुखन सीधा कर तय जयमती निकी স্নেহী বাইদ কেনিবা গৈছিলে অলপমান পার্লারৰ পৰা আহিলো আজি মানে আমাৰ এখেতৰ অফিচৰ লগৰ এজন আৰু তেওঁ মিছেছ আহিব আলোহী আহিব আৰু আপুনি গৈছিল পার্লার আমি কিন্তু হসাছয়ে বজাৰলৈহে যাম ইছ ৰাম আপুনি মোক ভাল কথা মনত পেলাই দিলে মই পার্লারত বহি থাকোতে পাহৰি গৈছিলো কি কৰো এতিয়া ইমান দূৰ ৰাস্তা অকলে অকলে আপুনি চিন্তা নকৰিব মই আছো নহয় একে লোকে যাম আপোনাৰ ভাল লাগিব মোৰো ভাল লাগিব দিয়কচোন কিন্তু এই ৰোডত বারে বারে অহা যোৱা কৰি থাকিলে মোৰ মেকআপ কৰা নকৰে একে হ'ব আপুনি টেনচন নলব মই সব ব্যৱস্থা কৰি দিম কি এইটো আছে নহয় আপোনাৰ একো অসুবিধা নহ'ব মই থাকোতে আপোনাক ৰোডে চুব সেই চান্স মই দিম মই নিজে চান্স পোৱা নাই এতিয়ালৈকে কি আপোনাক সেৱা কৰাৰ আপুনি ইমান ভাল তেনেকে হোৱা নাই কিন্তু হ'ব যেন লাগিছে কি দেৰি বজাৰলৈ দেৰি নহ'ব বলক বলক দেৰি হৈছে এক মিনিট আকৌ কি হ'ল মেলি লওঁ কি ছাতি বল ও স্যার এইটো কাম করা ভাল নহব নেকি ভাল বেয়ার রিজাল্ট পিছত ওলাব
Don't talk, you stupid fellow. Just follow me. আপনি কি ভাবি কি কাম করে মই নাজানো দেই। তই মোৰ বুদ্ধিমত্তাৰ ওপৰত সন্দেহ কৰিছ বুদ্ধিৰাম? নাই কৰা ছাৰ, বাৰে প্ৰতি মই এনেকুৱা ভুলকে নকৰো। মানে মানে কি? আপোনাক সঁচা কথা কৈ মই মাৰ খালেহে হ'ব। নকলেও যে মাৰ খাবি সেইটো খাটা। কলেও মাৰ খাম, নকলেও মাৰ খাম, মই কি কৰোঁ কওকচোন ছাৰ। বেছি ভাবিব নালাগে, বেছি ভাবিব নালাগে, বেছি ভাবিব নালাগে। এতিয়া পতাৰ পতাৰ কৰি থাকিব নালাগে মোৰ লগত। মানুহ কোনো নুঠোতে আমি কাম ফেৰা কৰিব লাগিব, কৰিব লাগিব, কৰিব লাগিব। ৰাম, ঘৰত ইমান ধুনীয়া টাইলছ লগোৱা টয়লেট থাকোঁতে কাম ফেৰা আপুনি তাতে নকৰি মুকলি আকাশৰ তলত কৰিব ওলাইছে যে, ইয়ে ৰাম, বেয়া দেখিব ছাৰ। তই কল্পনাৰ সাগৰত ডুবি বেয়া কথাৰ চিত্ৰ অংকন কৰাৰ বাহিৰে কিডাল কৰিব পাৰ? মই ৰাতিপুৱাৰ কাম ফেৰাৰ কথা কোৱা নাই, মই এইটো প্লেনিঙৰ কথাহে কৈছোঁ। অ' বুজিলোঁ। বেছ, অৱশেষত যে বুজি পালি, এতিয়া বেলবুঙৰ দৰে আ কৰি থাকিব নালাগে। জাষ্ট ফলো মি, তো ক'বই নাপালো। ইয়াতে আমি মনে মনে বমটো থৈ যাম। তই কাকো একো ক'ব নালাগে, তই খালি মানুহ চাবি। আইতা, ইমান উদাটো খাই ক'ত যাওঁ? আৰে তই মোক ক'ত কি খোৱা দেখি? আজি ৰাতিপুৱাৰ পৰা মই লঘু নাই, কেৱল দুখন বিস্কুট, এটা কল, এটা কণী আৰু এক গিলাচ গাখীৰহে খাইছো। আবে, মই সেইটো সোধা নাই অ'। তই দেখোন এইমাত্ৰ ক'লি কিবা উদাটো খোৱাৰ কথা। শুন, উদাটো খাই অহা মানে মই হাবাতুৰি খাই অহাৰ কথা কৈছো। ঐ, এইবিলাক মই একো খোৱা নাই, মই ভয় খাইছো। ভয়? কিহৰ ভয়? আৰে আমাৰ চুবুৰীত কি হৈছে তই সঁচাই নাজানো? নাজানো। বম ওলাইছে, বম। বম? তাতে ডাঙৰ ডাঙৰ আখৰেদি লিখা আছে বম বুলি। পতংগীয়াৰ চকুত হিৰ হোৱাৰ এইটোৱে সুযোগ, কেনেবাকৈ যদি মই সিহঁতক ৰক্ষা কৰিব পাৰো। ঠিক কথা কৈছ তই, নিজৰ বস্তুখিনি মই আগতে গৈ বচাব লাগিব, নহলে মা আহি পাই বস্তুখিনি জেগাত নাপালে মোকে গালি পাৰিব। মই যাওঁ দেখা, বাই। অ', মই এতিয়া কি কৰো? মোৰ নিজৰ লাইফটোকে বচাওঁ। আতংকিত হৈ আছে আৰু তাতে তুমি হিৰোগিৰি দেখাই সেইফালে যাবলৈ ওলাইছা, কোনো দৰকাৰ নাই দেই। বলা, এই সুযোগতে আমি দূৰ দিগন্তলৈ গুচি যাওঁ। বলিয়া হৈছ নেকি? বলিয়া মই নহয়, তুমিহে হৈছা। আমাৰ ঘৰৰ মানুহে তালি টোপোলা বান্ধি যাবলৈ ওলাইছে। নহলে এটা কাম কৰা, তুমি তোমাৰ মাক লৈ আমাৰ লগতে ওলোৱা। চাওন, আমি বহুত হৈছে, মোক যাবলৈ দে। তোমাক মই কোনো পধ্যেই এইফালে যাবলৈ নিদিওঁ। তোমাৰ কিবা এটা হ'লে মোৰ কি হ'ব এবাৰ ভাবি চোৱাচোন। মই সেইবোৰ ভাবি চাই টাইম পাছ কৰি নাথাকো, মোৰ ঘৰখন মুঠতে মই ৰাখিব লাগে। মানুহ পলাই পত্ৰং দিলে আৰু তুমি ইয়াত ঘৰ ৰখাৰ লগত আহি আছা। কোৱা, তুমি মোৰ লগত যাবা নাই? নহ'লে কি তোমাৰ? নহ'লে কি হ'ব? নহলে কিন্তু মই তোমাৰ লগতে যাম। অ' মা, যিটো দেখিছো এজনী মই মৰিলো মোৰ পিছ নেৰিব। এক চুটকি সিন্দুৰ কি কিমত তুম কিয় জানো ৰজত বাবু, বস এক চুটকি সিন্দুৰ। ঐ, মই তো কেতিয়া সিন্দুৰ পিন্ধালো হা, যে তই এনেকে কৈ আছ?
পিন্ধোৱা নাই, কিন্তু এদিন পিন্ধাবাতো। হে ভগবান, কি কৰিছিলো তোমাক যে মোক এনেকৈ জ্বালাৰ ওপৰত জ্বালা দি থাকা? মনো ক'ত কি দিলো তুমি যে তেনেকৈ কৈ আছা? যিটো দেখিছো বোম ফুটি মৰাৰ আগতে তোৰ কথা শুনিহে মৰিব লাগিব। শুনচোন, পুলিচে নহয় বোমটো মই থোৱা বুলি সন্দেহ কৰিছে, গতিকে মোক গোটেইখন বিচাৰি ফুৰিছে। আৰু কেনেবাকে যদি মোক পাই যায় নহয়, কেবাৰে ডাইৰেক্ট জেলত। আৰু তই সেইটো বিচাৰ নেকি? পলাব নিদিওঁ কিয়? আৰু তই নিজৰ ঘৰটো মানে গৈ যা। অঁ ঠিক আছে ৰজত দা, তুমি যোৱা, মই কিবা এটা কৰিম, যোৱা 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 যোৱা। পুলিচে সন্দেহ কৰিছে, ৰহ মই গদাধৰ পুলিচক ঠিকছে দি আছো। কৰিব লাগিব আৰু নিজৰ কথা নিজে ভাবিব লাগিব। মোক এটা ফটাফট ইনচুৰ কৰি দিয়ক, একদম ইমাৰজেঞ্চি। আপুনি কৰিলে কৰক, নহলে মই বেলেগ এটা মক্কেল বিচাৰি লম। কিন্তু বম ফুটি মানুহ মৰিব ওলাইছে আৰু তই মাথা মাৰি আছ। না না না, মই নাযাওঁ, মই কিবা এটা কৰিব লাগিব। হেল্ল' কি চেনেলৰ গাড়ী আহি আছে, কেমেৰা আহি আছে, মই গৈ আছো গৈ আছো, তই যি কৰ কৰ, মই আহোঁ। চুবুৰীৰ মানুহবিলাক চব কি তাতেই আছে নেকি? নগ'লে বেয়া কথা হ'ব নেকি? এই বলটো তাতো নাই নহয়, নৰ্থ ইষ্ট চুবুল হৈ আছে, কি কৰোঁ, এহ যোৱাই ভাল হ'ব। ভগবান, এই চুবুৰীটোত কি হ'ব ধৰিছে? যদি এটম বম হয় তেনে গোটেই চুবুৰীটোত হিৰোশিমা নাকাছাকি হৈ যাব। এই ৰজতৰো দেখা দেখি নাই। বোমফুটি যদি ক'ৰবাত ফলিয়া হ'ব লাগিলে মোৰ কপালেচোন সেন্দুৰি নেদেখিব। ময়ো যাওঁ, মাহঁতটো তাতেই আছে, মৰিলে একেলগেই মৰিম। ৰজতকো নিলে ভাল আছিল, নহলে মই মৰিলে সি বা কাক বিয়া পাতে? সেইটো ৰজত, কি সাপ ঘূৰা দি ঘূৰি আছ? ৰুক্মিণী তই? মই নহয়, হে মা মালিনী, চুবুৰীত কি হৈছে গম পাইছ নে? পাইছো পাইছো, আমাৰ চুবুৰীত বোলে বম ওলাইছে। ফাটিব এতিয়া। তোমা কি কৰ, হেই ইডাল কি কৰ, তই শুন কলি ফাটিব বুলি, মই কি জানো কেতিয়া ফাটিব? শুনচোন, টাইম বম নেকি? হেই মই কিবা বম এক্সপার্ট নেকি? কি কৰো এতিয়া, তই কচোন কি কৰো? চুবুৰী সব মানুহ তাতেই আছে, তই পাহুৱাল ডেকাটো হৈ এনেকৈ ৰৈ আছ? বম ফুটিব লাগিলে আমাৰ দুঘৰ প্ৰথমতেই যাব। ঠিকেইতো, তই ঠিকেই কৈছ, বল মই তোক সুৰক্ষিত জেগালৈ লৈ যাওঁ, আমাৰ মাও নাই গতিকে আমি দুজনে বাচিম। কিন্তু মোৰ মা দেউতাহঁত যে তাতে আছে। এই হেৰুটা গ'লেও যাওক, ভালেই হ'ব, পম ফুটি হেৰুটা পৰি থাকক, তেতিয়া মই বিন্দাস ৰুক্মিণীক লৈ সংসাৰ কৰিব পাৰিম। ঐ কি ফালতু কথা ভাবি আছ, তই ইমান জান? মোৰ ৰজত, হেয়া চা ক'ৰবাত কিবা হৈছে, তই চাই আনা, মোৰ বৰ ভয় লাগিছে অ। ৰ'না, ইমান ভয় নকৰিবিচোন। মই কাকো ভয় নকৰোঁ নহয়, বিশেষকৈ তই লগত থাকিলে। বল মই নাযাওঁ, তই যা যা। তই সেই জীয়া জমলে মোক অকলে পঠিয়াই দিবি? তোৰ এয়াই ভাল পোৱা? আমি জনমে জনমে একেলগে থাকিম, মৰিলেও একেলগে মৰিম, জীয়ালেও একেলগে জীয়াম। বল, দেউতাচোন তাতেই আছে, আজি কোনো একো নকয়, বোমৰ ভয়ত আজি বাঘে চাগে একেলগে পানী খাম। বল, হে ভগৱান, নাহিব নাহিব, আঁতৰি যাওক আঁতৰি যাওক, আঁতৰি যাওক, সিফালে যাওক, এইফালে নাহিব এইফালে নাহিব, এই এই বোম ফুটু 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 ফুটু, দূৰৰ পৰাই এনজয় কৰক, আপোনালোক অলপ সন্ত্ৰাসিত হওক, আতংকিত হওক,
মই ডিউটি কৰি আছো নাহিব এফালে নাহিব পিছুৱাই যাওক পিছুৱাই যাওক পিছুৱাই যাওক পিছুৱাই যাওক পিছুৱাই যাওক পিছুৱাই যাওক আই আই এফালে নহয় এফালে নহয় নহয় বুলি কৈছো নহয় কিফালে কিফালে বোমটো ফুটিবই চাগে তুমি পিছে সেইবোৰ গম পাইছা না নাই কিয় নেপাম ৰাতিপুৱাৰ পৰা ফোনৰ ওপৰি ফোন টিভিটো খুলিব নোৱাৰো নিউজত সেইবোৰে দেখাইছে নিৰেখবনে সুবুৰিত বোম উধাৰ হৈছে কিমান ডাঙৰ ঘটনা পিছে তুমি নিকো লৈ যোৱা এটা কাম কৰো দিয়া আমি দুইটা দিঘৰি পুখুৰী পাৰকে যাওঁ বোলা অকণ ফুৰি আহোঁ কি কয় জিপিদা ইমান ধুনীয়াকৈ টিভিটো উঠাৰ সুযোগ এটা পাইছো কিয় হেৰুৱাম নেকি সেইকাৰণে পাৰ্লাৰ যাবলৈ ওলাইছো বম ওলোৱা কথা ফেচিয়েলৰ লগতে মুখত যদি অলপ মেকআপ কৰি নলও কথাটো বেয়া নহ'ব জানো হাই হাই আজিও মেকআপ বমটো ফুটিবই চাগে ব'লা ব'লক মানিক ইনসুরেন্স ইমান কোবা কবি কই তই কলে গই আছ কি কবা কবি কলে গই আছ সবে কইছ দেখা নাকি তালৈ ইমান ধমকি মারি কথা কইছ যে মই অন ডিউটি তাসু বলি তই গম পাইছ নাই হ জবদ্যক না র র কোত আছিলু তই এফালে কোবা কবি কই কলে গই আছ সেইফালে নো এন্ট্রি আছে যাব নোৱার আৰু তাত ডিলিফৰ চাউল দালি দি থকা নাই বুঝিলি জি ফালে আহিছিলি সেইফালে সিধাই বাট ল মলপ মানে গৈ চাইম গৈ কোনো দরকার নাই অলপমান যাবলৈ আৰু তই ডিফেন্সৰ মানু নে বম স্কোয়াডৰ মানু তথাপি মানে বুঝিলো বুঝিলো তই তাত তোর সেই বিজনেস মানে ইন্স্যুরেন্স পলিসি এইবোৰৰ বিজ্ঞাপন দিবলৈ যাও নোৱাৰ বুলি কৈছো নহয় নোৱাৰ বুলি কৈছো নহয় এইবোৰ কবলৈ অহা নাই তো নুবুজে কিয় তাত জীৱন মৰণৰ সমস্যা হৈ আছে আৰু তই ইয়াত এই ফুটু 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 অৱস্থাত থকা জীৱন্ত বোম এটাৰ ওচৰলৈ তোৰ দৰে সাধাৰণ নাগৰিক এজনক যাবলৈ দি মই মোৰ চাকৰি খেদাব নোৱাৰো নহয় আপুনি মোৰ কথাটো শুনক না কি কবলগীয়া আছে জলদি ক এই নিউজ চেনেলে গাড়ীবিলাক আহিছে নেকি বাৰু তোক কিয় লাগে আহিবও পাৰে বাহ বঢ়িয়া হ'ব মই যদি এবাৰ টিভিত ফ্ৰীতে ওলাব নোৱাৰোঁ বৰ লাজৰ কথা নহ'বনে বাৰু তাতে ইমান ওচৰতে সুযোগটো পাই যদি হেৰিয়াওঁ আৰু কিতটো পাওঁ কোনোটো ঠিক নাই মোক যাবলৈ দিয়ক না কথা ধৰটা এফালে নহয় এফালে নহয় নাহিব নাহিব বুলি কৈছো নহয় অঁ কিয় নুশুনে কথাবিলাক সিফালে যাওক অঁ অঁ সিফালে সিফালে যাওক যাওক মোক যাবলৈ দিয়ক না হেল্ল' তই টিভিত ওলোৱাৰ আগতে যদি বোমডাল ধমহকৈ ফুটি থাকে তেতিয়া কি হ'ব ফুটিলেও ফুটক মোক কিন্তু যাবলৈ দিয়ক চাওক মই ওলাই আহোঁতে মামা মামী খুৰা খুৰী জেঠা জেঠী পেহা পেহী ইত্যাদি ইত্যাদি অঁ তেওঁলোককো কৈছোঁ যে মই ঘণ্টেক পিছতে টিভিৰ ব্ৰেকিং নিউজত ওলাম এতিয়া যদি নোলাওঁ বৰ লাজৰ কথা নহ'বনে মোৰ এখাত চেঁচা পানী নপৰিবনে গদাধৰ দা কেৱল চেঁচা পানীয়েই নহয় কি কি পানী পৰিব ঠিক নাই তোৰ বুদ্ধি মই নাজানো বুলি ভাবিছোঁ হা এইবোৰ চব তোৰ বিজনেছ পলিচি কিনো কথা কয় আমাৰ কোম্পানীৰ পলিচিবিলাক চব চেঞ্জ হৈ গৈছে এতিয়া নতুন নতুন পলিচি আহিছে নহয় তাতে আপুনি চাকৰিয়াল মানুহ চাকৰিয়াল মানুহৰ কাৰণে ধুনীয়া ধুনীয়া পলিচি আছে আপোনাৰ হাতত যদি অলপমান সময় আছে নহয় মই ক'ব পাৰোঁ তাৰমানে কি যে আচলতে মানিক ইঞ্চুৰেঞ্চ সেইদিনাৰ কথাটো মনত আছে হা আছে এই ডাল দেখিছ পাহৰিলি হা দাদা কি কি হ'ল এই কোনোবাই দেখিব তয়ো যে আৰু থাকি দিছোঁ এই কেমেৰাই যদি ধৰি আছে মনে মনে তয়ো যে আৰু যাওঁ যা মই যাবলৈ দিয়া বুলি নক'বি গমেই নাপায় কোনো নম্বৰ 1